पैसा वसूल এইটো যাও গাইজ ও স্মেল আছে পানীটোৰ ইমান এইটো যাম তাত যাম গাইজ তাত যাম আমি নো ইজ ম্যান মাৰি দিয়ক একো নাই বলো এই জয় আই অসম নাম কিয় কাৰণে চেজাদা মানে মিনিংটো কি হ'ব আপোনালোকে সাৰ্ফিং কৰি আছে কিন্তু সেই তালৈকে আমাৰ সেইটো গ'লে বিৰাট ভাল লাগিব ৰতে চেলেঞ্জটো এনেকৈ লৈ গৈ বোলে টাইম কৰি কি কৰিবলৈ মাৰি আছো ভাই ক'ত গৈ আছো অষ্ট্ৰেলিয়া पॉलिटिक्स मरम लगी इतना जल्दी आसानी से थोड़ा ना यूट्यूबर बन जाते हैं पैसा उड़ाई तो ना लगे Hey guys, welcome back to my channel axomoryatri আৰু মই মোৰ vlogs দেখাই আছো অষ্ট্ৰেলিয়াৰ পৰা আৰু হোপ কৰিছো আপোনালোকে সবে ভালে আছে আৰু আজি vlogটো মই গৈ আছো অৰিন্দম আৰু অনিলৰ হেতৰ ইউনিভাৰ্সিটিখনৰ মোৰ লগৰগিটাৰ ইউনিভাৰ্সিটিখনত কাৰ্টিন ইউনিভাৰ্সিটি য'ত হেতৰ মেটচ এখন আছে ফ্ৰেন্ডলি মেটচ ক্ৰিকেট মেটচ এখন আছে প্ৰফেসৰ আৰু হেৰিৰ মাজত প্ৰফেসৰ আৰু ষ্টুডেন্টৰ মাজত আৰু মোক প্লিজ গাইজ কমেন্ট কৰি জনাওক আপোনালোকে মোৰ vlog ভাল পাইছে বেয়া পাইছে প্লিজ ডু সামথিং আৰু এটলিষ্ট যোনে চাইছে কমেন্ট কৰক আৰু সাবস্ক্ৰাইব টু মাই চেনেল অলপ গ্ৰ' কৰিব হেল্প কৰক গাইজ মই মানে ব্লগ বনাই আছোঁ আজি মই যাম মোৰ লগত আছে ঋষি যদি আপোনালোকে মনত আছে ঋষিক মোৰ ফাৰ্ষ্ট ব্লগত আৰু আহি গ'ল কি খবৰ একদম ভাল হাই কোৱা আমাৰ অসমৰ আপোনালোকে চিনি পাইছে ঋষি আমি লাষ্ট কেতিয়া সেই লাষ্ট ব্লগটো ঋষি আছিলা এতিয়া মই গৈ আছো ঋষি আৰু আমাৰ অৰিন্দম আৰু অনিল ভাই হাই সব সাংলাস প্লিজ সব হিৰো প্লেন বন গয়া ভাই গাইজ अभी কি হ'ল আমি আহিলো খেল চাবলৈ ক্ৰিকেট খেল চাবলৈ আৰু খেল ইজ ভেৰি সুনসান একো নাই নাথিং ইণ্টাৰেষ্টিং মেটচ হৈ আছে ল'ৰা ছোৱালী মিক্স হৈ মেটচ খেলি আছে আৰু কিন্তু একো খাছ লগা নাই একো একদম সুনসান চাইলেণ্ট মেটচ ফ্ৰেণ্ডলি মানে ৱে টু ফ্ৰেণ্ডলি একো এগ্ৰেছিভটো একো নাই চুপচাপ আৰু এতিয়া আমি প্লেন কৰিছোঁ ক'ৰবাত বেলেগ ঋষিয়ে প্লেন কৰিছে ঋষিয়ে লৈ যাব আমাক বিচ আমাৰ ঋষিৰো চেনেল এটা আছে ইউটিউবত য'ত নট ব্লগিং educational content jot upload kore rishi mostly related to tech and education so like how you can get into technology jodi kumba more profile or pa je sai asa jok mane inko science related but inko channel link to dim jodi lage apunke jodi sai ase surely rishi follow korok sab kaisa lag raha hai maza aa raha hai paisa vasool oh chale duniya এখন কোনখন ওশন ইন্ডিয়ান ওশন গল গাইজ এতিয়া মই আপোনালোকক আমি য'ত আহিছো মই তাৰ ভিউটো দেখা আছো সেই ভিউটো চাওক সি দিছ ওয়াল ও শিট 2 3 এটো চাওক গাইজ ও দ্যাটস দ্য ইন্ডিয়ান ওশন ওয়াও এইটো যাম তাত যাম গাইজ তাত যাম আমি আৰু ইয়াৰ গোটেই ভিউটো এনেকুৱা ইয়াত গাড়ীবিলাক এনেকৈ পাৰ্ক কৰি ৰাখে আৰু ইয়াত চাওক মানুহবিলাকে এটা স্মেল আছে পানীটোৰ ইমান পানীত নাজানো এই আমাৰ কেঁচা মাছৰ যেনেকুৱা এটা গুণ থাকে গুণটো মানে বহুত বেয়া মোৰ একদম মানে নামা লগে লগে বম বমি লগা টাইপ লাগি গৈছে বহুত বেয়া চলো নিচে চলতে আমি যাও लेट्स गो डाउनस्टेयर्स ठंडे मुझे नहीं लग रहा अभी
नहीं यहाँ पे ठंडी तो नहीं लग रहा है मुझे बच्चे को देखो ठंडी नहीं लगता है ओ हाँ सिला सिला उड़ा ऐसे ओ भाई यार ड्रोन এটা হলে যে কি नो इज मैन মাৰি দিয়ক একো নাই মাৰি দে वाओ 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 चीयर्स जय अकम जय अकम आप जय क्या आप भी बोलो जय अकम हे जय आय अकम बोलो जय अखम हे जय आय अकम वो नहीं हो रहा है अरे जय आय अखम अभी हुआ ना जय आय अकम নতুন নাম কিয় কাৰণে শেহজাদ অফ গুৱাহাটী তাৰ মিনিংটো কি হ'ব অ শেহজাদ অফ গুৱাহাটী তাকেতো অলসো ৰকফল লাইব্ৰেৰী চিৰিয়া নৰল শ্ৰী চিঞৰ দেখে ঐ সাৰ্ফিং কৰি আছে ও নাইস গাইজ এই চাওক মানুহলোকে সাৰ্ফিং কৰি আছে ৱাও ইয়াত মানুহলোকে ফিশিং কৰি আছে Whoa! Wow! Wow! Ah. মাছ ভাত wow পানীখিনি কি চাফা হয় ন ও এনেকে ধৰি ৰখি দিছে ন গাইজ সেই জায়গাটো যে দেখি আছে এখন আইল্যান্ড হয় এখন হল এখন ৰটেছ আইল্যান্ড তো ইয়াৰ পৰা তালৈ লৈ যায় আৰু তাত বহুত এক্টিভিটি হয় ন কিবা কিবি মানে ইটস ভেৰি বিউটিফুল লাইক বিচ আছে তাত আৰু That's a tourist destination. যোনটো লাষ্ট উইক মই যোৱা প্ল্যান কৰিছিলো কিন্তু মোৰ কলেজৰ পিনৰ পৰা লৈ গৈছিলে আৰু অলৰেডি ফুললি বুকড হৈ গ'ল এইটো কাৰণে মানে মই বুক কৰিব নোৱাৰিলো অলপমান কম হয় কনসেশনত প্ৰাইচটো বুক কৰিলে তো কেইদিনমানৰ পিছত মই এতিয়াতো নহয় ইমিডিয়েটলি মই কেতিয়া যাম নকওঁ কিন্তু সেই তালৈ যাম আৰু সেইটো গ'লে বিৰাট ভাল লাগিব ৰটেছ আইলেণ্ডটো বিৰাট ধুনীয়া গাইজ ক'ত কেকুৰা অ যাবা নেকি যাওঁ বোলা কেকুৰা ধৰো তাতে স্লিপাৰী হয় হা কাম অন পানীত পৰি ইজি কাম অন পাৰিবা এ নবে স্লিপাৰী হয় এলকে গৈ বোলে ডাইৰেক্ট লৈ কামুৰিলে বোলে কেকুৰা কামুৰিলে আগৰটো পৰিলে বোলে চেছ অষ্ট্ৰেলিয়া আহিবলৈ এয়া হ'ল ইয়াত ডলফিন হেৰি চেৰি এইটো থাকিবই আৰু তোমাৰ মেন্দ্ৰাফালে অ ভাই মাছ পাইছ নেকি অ ভাই জালাটো আহিব কি বৰখিত বহুত দূৰ ভাই মাছ ও কিবা এটা উঠিছে কি উঠিছে কেকুৰা উঠিলে কি উঠিছে জংঘল ও সেইটোৱে ভালে একো বুজি নাপাই ল যাও তে কি কৰিবলৈ মাৰি আছ ঘৰ যা ভাই খুবেই বল লাগিব তোৰ কি হৈছে বোলে মই মাৰিছো এনেকে বোলে কৈ দিলে মজা লাগিব ন সাঁতুৰিব ভাই ক'ত গৈ আছ এইকেইটাক মই ভয় ৰখা মোৰ সেইটোক চোৱা না ক'ত গৈ আছে মেন ক'ত গৈ চাওকচোন মোৰ সেইপিনে যাবই ভয় লাগিছে সেইকেইটাতো একদম এজত গৈছে মেডিটেশ্যন কৰিব ধৰিছিল কি যেনেকৈ বহিছা তুমি গাইজ সেইটোক চাওক ক'ত গৈছে কেনেকে অ' মাই গড মোৰতো ভয় লাগিছে কিন্তু তথাপিও অ' শ্বিট চাওক না কি ইজ্জত গৈছে
ক'ত যে কি কৰি থাকে ফটোশ্বুট চলি আছে সিহঁতৰ আৰু এইটো চাওক বৰশী আমাৰ বৰশী যে অসমীয়াত ফিছ এইডাল গৈ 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 সেই তাত গৈ পৰিছেগৈ সেইডাল আৰু এইপিনে চবে মানুহে এনেকৈ বৰশী মাৰি আছে ইয়াত এইটো ফিছ বক্স ইয়াত য'ত ফিছ ৰাখে আৰু এইপিনে এইটো নহয় Hi, man. Hi. Say hi. Hi. What's your name? Jace? Jace. And what's yours? Remy. Sorry? Remy. Grammy. Remy. Hi. Remy. Hi. Oh. Wow. Australia, love with you now, love salop. Guys, my beach Australia episode first time আহিছোঁ ইয়াৰ আগত অহা নাছিলোঁ বিচত কাৰণ আহিম বুলি ভাবিছিলোঁ যদি টাইম পোৱা নাই আজি এইটো একচুৱেলি একো প্লেন নাছিলে আমাৰ বিচ অহা কোনো প্লেন নাছিলে জাষ্ট আহিলোঁ আৰু ঋষি আমিতো ক্ৰিকেট মেটচ চাই আছিলোঁ ন চাবলৈ আহিছিলোঁ তো আহি পেলাই ৱেইট হা অ'কে আমাৰ ক্ৰিকেট মেটচ চাই আছিলোঁ ক্ৰিকেট মেটচ চাবলৈ আহিছিলোঁ কিন্তু আচানকছে বিচৰ প্লেন হ'ল আৰু বহুত ভাল হ'ল চাওক ৱাও আৰু সেইবিলাক যে দেখিছে সেইবিলাক কণ্টেইনাৰ্ছ সেই তাত দেখিছে এইবিলাক কণ্টেইনাৰ্ছ সেইবিলাক শ্বিপ আৰু গাইজ এটা জাষ্ট চিনেৰীটো চাওক না কি ধৰণৰ অষ্ট্ৰেলিয়া ৱাও এইটো সেই তালৈকে সেই অৰণ্যমত তাত ৰখি আছে এইটো চাওক শ্বিট কেনেকুৱা ধুনীয়া লাগিছে গাইজ আৰু আজি ডাৱৰ কাৰণে ছানছেটটো নাপালোঁ ছানছেটটো পোৱাটো বিৰাট ভাল লাগিলহেঁতেন পলিটিক্স চাওক কি মৰম লাগিছে एक दो दिन लगता है इतना जल्दी आसानी से थोड़ा ना यूट्यूबर बन जाता है इन लोग को क्या लगता है गाइस कि यू नो बहुत जल्दी इनको लगे हेटर लगे कि इमान क्यों व्लॉग কৰি আছো বহুত সোনকালে হৈ যায় বহুত ইজি হয় পটককে ব্লগ কৰা ভিডিও কৰা তাৰপিছত দি দিয়া এনেকুৱা লাগে কিন্তু যোনে ব্লগ কৰে যোনে आरो बेलेग ब्लॉगर लेके जानिए वो किमान कष्ट है उसी को पता है उसी को पता है आप लोग को पता नहीं है हम लोग जो देख रहे हैं लाइक कर रहे हैं सब्सक्राइब कर रहे हैं वो अच्छी अरे इसलिए तो बना रहा हूँ मैं इसलिए तो बना रहा हूँ थोड़ी ना मैं ऐसे ही बना रहा हूँ आप लाइक कर रहे हो देख रहे हो इसलिए ना गाइस यार पानीটো न এটা বহুত বেয়া স্মেল এটা আছে নাজানো মোৰ একদম যেতিয়া নামি আহিছো তেতিয়া ইমান মানে কিবা মৰা মাছ কি কেনেকুৱা যে গুলাই যাব ধৰিব পৰা নাই বহুত বেয়া স্মেল এটা আছে যোনটো একদম নামি মই ঘপককৈ নামাৰ লগে লগে মই পাৰাই নাছিলোঁ গাইজ ফৰ্চুনাৰো আছে গাইজ এইখনত আহিছোঁ খাবলৈ মানে কি ট্ৰাই কৰিব হ'লে আৰু য'ত এখন শ্ৰীখনৰ অপজিটে আছে এখন ইয়াৰ পৰা মই ফিছ এটা অৰ্ডাৰ কৰিছোঁ হুইচ কষ্ট মি এৰাউণ্ড $13 মানে ইণ্ডিয়ান বিলত 800 মান হ'ব আৰু ইমানে চব পানী আৰু আকাশ চব এনেকুৱা লাগিছে কিবা এটা আছে ৱাও মানে ভগৱান ওলাব দিয়া যাটা ভগৱান ওলাব এই কিছুমান ইউটিউবৰ ভিডিঅ না কেনেকৈ ওলাই গৈ যায় কি সেইটো হ'ব গাইস চাই থাকক ইয়াৰ পৰা ওলাব কিবা চাই থাকক অলপ দেৰি চাই থাকক ইয়াত क्या रॉकेट रॉकेट भी है हाँ ना चंद्रयान 3 ये फोन ये यहाँ से वो करेंगे हमारा ऑर्डर तो बहुत टाइम लगा देखो पर ना बोला ना हमारा इंडिया पाटन तो पैसा दरकार नहीं पैसा घूराई दे नालागे थैंक यू लल এইটো ফিশটো আহিলে মোৰ আৰু মই ইয়াৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মই ঘৰত খামগৈ আৰু এইটো চাওক এতিয়া আন্ধাৰ হৈ গ'ল হা
বৰষুণ দি আছে কিনকিনে পুৰা বৰষুণ আন্ধাৰ অলমষ্ট আন্ধাৰ আৰু সাগৰখন চাওক গাইজ কি ধুনীয়া ৱাও গাইজ ফিছটো যে আনিছিলোঁ ফিছটো হ'ল এইটোতে কিমান লৈছে 700-800 ইণ্ডিয়ান ভেলুত অলপমান চিঙি খাইছিলোঁ সেইটো কাৰণে এনেকুৱা আমি ঘৰ আহি পালোঁ এতিয়া বাজি আছে 8টা আৰু আমি এতিয়া চবে মিলি ডিনাৰ বনাম আমি মটন চটন এনেকৈ কিবা কিবি কিনি আনিছোঁ চিকেন আনিছোঁ কিবা কিবি খাম আৰু ৰিচু আছে ৰিচু ডিনাৰ কৰিব আজি আমাৰ লগত তো তেনেকৈ আৰু তো গাইজ আজিলৈ থওঁ ব্লগটো আৰু নহ'লে বহুত দীঘল হ'ব সেইকাৰণে আজিলৈ থওঁ আৰু মিটো ইন দ্য নেক্সট ব্লগ বাই বাই